हेलो स्टूडेंट्स, वेलकम टू पाइथागोरास क्लासेस। सो तुम लोग आमार इंडिया खन ब्रिटिशे शासन कोरिसिल बुली जाना हयने। हे समयत एटा कम्पनी आसिले जितु थ्रू दि आमार इंडियार पोरा किसुमान बस्तु बाहिरले एक्सपोर्ट करे आरो तेनेके बिजनेस तो चली आसिले। हे कम्पनीर नाम आसिले ईस्ट इंडिया कम्पनी, ठीक आसे। तो সেই সময়ত এটা প্ল্যান্ট আছিলে, সেই প্ল্যান্টটোৰ পৰা এই যে নীলৰ কালাৰটো, সেই কালাৰটো প্ৰডিউচ কৰা হয়, ঠিক আছে। সো সেই প্ল্যান্টটোৰ নাম হৈছে ইন্ডিগো। ওকে, দিছ ইজ এ লেসন দ্যাট ইজ মেনশনড ইন ফ্লেমিঙ্গো অফ ক্লাস 12 ইংলিছ। দিছ ইজ রিটেন বাই লুই ফিশাৰ। লুই ফিশাৰ কোৱা বা লুইচ ফিশাৰ কোৱা, এইটো তোমালোকৰ কথা, কিন্তু স্পেলিংটো কাৰেক্ট ৰাখিব লাগিব, বিকজ স্পেলিংটোত মাৰ্কছ পাবা, ঠিক আছে। ওকে, সো ইন্ডিগো কি হয় চোৱা, ইন্ডিগো এটা প্ল্যান্ট হয়, যিটো প্ল্যান্টৰ পৰা এনেকুৱা এটা কালাৰ প্ৰডিউচ কৰা হয়, আৰু সেই প্ল্যান্টটোৰ পৰা যিটো প্ৰডিউচ কৰা হয়, সেই ৰ মেটেৰিয়েলটো এক্সপৰ্ট কৰা হয় বাহিৰৰ কান্ট্ৰিজবিলাকত। দিছ ৱাজ ডান বাই দ্য ব্ৰিটিছ লেণ্ডলৰ্ডছ, তাৰমানে ব্ৰিটিছ যিবিলাক জমিনদাৰ আছিলে তেওঁলোকৰ মাটি আছিলে, আৰু তাতে কোনে কাম কৰে, আমাৰ ইণ্ডিয়াৰ যিবিলাক খেতিয়ক আছিলে তেওঁলোকে কাম কৰে, আৰু এই প্ল্যান্টটো তেওঁলোকৰ কাৰণে প্ৰডিউচ কৰে, ঠিক আছে। সো বেছিকেলি এইবিলাক কথাই আছে, বাট আমি যিহেতু চিৰিয়েলি যাব লাগিব, প্ৰথমতে অকল আইডিয়াটো দি লৈছোঁ যে হোৱাট ইজ ইণ্ডিগো, লেচনটোৰ নামটো। ৱেন আই এম চেইং দ্য টাইটেল ইণ্ডিগো, এটলিষ্ট আইডিয়া এটা আহিব লাগিব ন, যে কি হয় ইণ্ডিগো। সো দিছ ইজ দ্য প্ল্যান্ট। অ'কে, কোনে লিখিছে, লুই ফিশাৰ। অ'কে, লুই ফিশাৰ বা লুইচ ফিশাৰ। অ'কে, তো লুইচ ফিশাৰে লিখিছে, দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট। অ'কে, লুইচ ফিশাৰ, সো হু ইজ দ্য অথৰ বুলি ক'লে, লুইচ ফিশাৰে লিখিছে, ঠিক আছে, লুইচ ফিশাৰ। এই লেচনটোত তোমালোকে যিবিলাক বস্তু ফ'কাছ কৰিব লাগিব এক্সাম পইণ্ট অফ ভিউ পৰা, মই গোটেইখিনি আণ্ডাৰলাইন কৰি দিম, পইণ্ট ৱাইজ বুজাই দিম। ফাৰ্ষ্ট কথা হৈ গ'ল ডেটছবিলাক বহুত ইম্পৰ্টেণ্ট, ছেকেণ্ড কথা হৈ গ'ল নেমছ, নেমছ অফ প্লেচেছ, নেমছ অফ পিপল, দিজ আৰ ভেৰি ইম্পৰ্টেণ্ট, ঠিক আছে। এইখিনি বস্তু বহুত বেছি ইম্পৰ্টেণ্ট হয়। অ'কে, চোৱা, লুই ফিশাৰ ৱাজ বৰ্ণ ইন ফিলাডেলফিয়া, হি ছাৰ্ভড এজ এ ভলেণ্টিয়াৰ ইন দ্য ব্ৰিটিছ আৰ্মি বিটুইন 1918 টু 1920। এইখিনি বস্তু এক্সাম পইণ্ট অফ ভিউৰ পৰা ইম্পৰ্টেণ্ট নহয়, জাষ্ট জানি থোৱা যে তেওঁ ক'ত কাম কৰিছিল, ব্ৰিটিছ আৰ্মিত কাম কৰিছিল। ফিছাৰ মেড এ কেৰিয়াৰ এজ এ জাৰ্নেলিষ্ট এণ্ড ৰোড ফৰ দ্য নিউয়ৰ্ক টাইমছ, দ্য ছেটাৰডে ৰিভিউ, এণ্ড ফৰ ইউৰোপিয়ান এণ্ড এছিয়ান পাব্লিকেশ্যনছ। হি ৱাজ অলছ' এ মেম্বাৰ অফ দ্য ফেকাল্টি এট প্ৰিন্সটন ইউনিভাৰ্চিটি। তো এইখিনি বস্তু ইমান ইম্পৰ্টেণ্ট নহয়, এইখিনি জাষ্ট অথৰৰ কথা অকণমান জানি থ'ব লাগে, বাট এক্সাম পইণ্ট অফ ভিউৰ পৰা ইম্পৰ্টেণ্ট নহয়, ঠিক আছে। অ'কে, চ' এইজন হৈ গ'ল লুই ফিশাৰ, ঠিক আছে, হি ইজ দ্য লুই, হি ইজ দ্য অথৰ। তাৰপিছত চোৱা, অ'কে, এইটো ইম্পৰ্টেণ্ট হয়, এইটো তোমালোকৰ বুকৰ এবাউট দ্য অথৰতে আছে। চোৱা, দ্য লাইফ অফ মহাত্মা গান্ধী, তাৰমানে এই যিটো ইণ্ডিগো হয়, ইণ্ডিগো যিটো চেপ্টাৰ হয়, এই চেপ্টাৰটো ক'ৰ পৰা লোৱা হৈছে, দ্য লাইফ অফ মহাত্মা গান্ধী, কোনে লিখিছে, লুইচ ফিশাৰে লিখিছে, ঠিক আছে। চ' দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ ওৱান মাৰ্ক, এইটো ওৱান মাৰ্কৰ কাৰণে আহে, ঠিক আছে। কেতিয়াবা এনেকৈও আহে, হোৱাট ইজ দ্য বেষ্ট বুক ৰিটেন অন মহাত্মা গান্ধী, ঠিক আছে, ডেট ৱাজ ৰিটেন বাই লুই ফিশাৰ, তেতিয়াও হ'ব দ্য লাইফ অফ মহাত্মা গান্ধী, নহ'লে ইণ্ডিগো ক'ৰ পৰা লৈছে বুলি ক'লেও দ্য লাইফ অফ মহাত্মা গান্ধী হ'ব, ঠিক আছে। অ'কে, ইয়াত কৈছে, চোৱা, ইম্পৰ্টেণ্ট পইণ্টছটো ৰিমেম্বাৰ মই দি দিছোঁ। প্ৰথম কথা ইম্পৰ্টেণ্ট হ'ল যে এইটো ক'ৰ পৰা লোৱা হৈছে, দ্য লাইফ অফ মহাত্মা গান্ধী। ছেকেণ্ড ইম্পৰ্টেণ্ট হৈ গ'ল যে ইয়াত কি আছে, এই লেচনটোত আছে যে মহাত্মা গান্ধীয়ে কি কৈছিলে, কিছুমান প'ৰ শ্বেয়াৰ ক্ৰপাৰ, শ্বেয়াৰ ক্ৰপাৰ মানে কি হয়, শ্বেয়াৰ ক্ৰপাৰ মানে হৈছে যোনে আধিলে বেলেগৰ মাটিত খেতি কৰে। ছাপ'জ মই এজন খেতিয়ক, মোৰ মাটি নাই, মই এটুকুৰা বেলেগৰ মাটিত খেতি কৰিছোঁ, ঠিক আছে, মই ইয়াৰ পৰা হয়তো খেতি দিম নহ'লে পইচা দিম, ঠিক আছে। তো সেইটোকে শ্বেয়াৰ ক্ৰপাৰ বুলি কোৱা হয়, শ্বেয়াৰ ক্ৰপাৰ, ঠিক আছে। ক্ৰপিং কৰে, কেনেকৈ কৰে, শ্বেয়াৰ কৰি পিনি কৰে, ঠিক আছে, শ্বেয়াৰ ক্ৰপাৰ অফ চম্পাৰণ। অ'কে, অলছ' শ্ব'জ হাও গান্ধী ট্ৰাই টু ইম্প্ৰুভ দ্য লিভিং কণ্ডিশ্যনছ অফ দ্য পিপল অফ চম্পাৰণ ভিলেজেছ। লেচনটো যদি আমি দুটা ভাগত ভাগ কৰোঁ, প্ৰথম পাৰ্টটোত জাষ্টিচ দিয়ে, কাক দিয়ে, শ্বেয়াৰ ক্ৰপাৰ্ছবিলাকক। ছেকেণ্ড পাৰ্টটোত কি কৰে, এই যিটো জেগা আছিলে চম্পাৰণ, এই চম্পাৰণৰ যিবিলাক গাঁও আছিলে, সেই গাঁৱৰ মানুহৰ লিভিং কণ্ডিশ্যনবিলাক ইমান ভাল নাছিলে। চ' সেই লিভিং কণ্ডিশ্যনটো ভাল কৰিবলৈ গান্ধীজীয়ে বহুত কষ্ট কৰে, ঠিক আছে। তো তেওঁ কি কি কৰিলে আমি লেচনটো পঢ়িলে অলৰেডি গম পাম। দ্য চম্পাৰণ এপিছ'ড ৱাজ এ টাৰ্ণিং পইণ্ট ইন গান্ধী
his life as civil disobedience trying for the first time in India. তোমালোকে যদি ক্লাস টেনত সচিয়েল পঢ়িছিলা তোমালোকে গম পাইছিলা যে ফার্স্ট সিভিল ডিসঅবিডিয়েন্স ইন্ডিয়াত কেতিয়া হৈছিলে এই চাম্পারণ এপিসোডটোৰ পৰা হৈছিলে তো কৈছে যে মানুহে আগতে ব্ৰিটিছৰ কথা সব মানিছিলে এটো কৈছে অ মানিম এটো কৈছে অ মানিম ঠিক আছে কিন্তু ফর দ্য ফার্স্ট টাইম সিভিল ডিসঅবিডিয়েন্স মানে মানুহে যেতিয়া নামানা হৈ যায় অথরিটির কথা তাকে সিভিল ডিসঅবিডিয়েন্স বুলি কোৱা হয় আৰু সেই কথাটোৱে ইয়াত কোৱা হৈছে যে ফার্স্ট টাইম চাম্পারণ এপিসোডৰ পৰাই হৈছিল আৰু সেইকাৰণে এটো গান্ধীৰ কাৰণে বহুত টার্নিং পইণ্ট আছে লাইফৰ বিকজ ফার্স্ট টাইম গান্ধীয়ে ভাবিছিলে যে হয় আমি ব্ৰিটিছক খেদিব পাৰিম ক'ৰ পৰা পাৰিম ইণ্ডিয়াৰ পৰা খেদিব পাৰিম বুলি কেতিয়া ভাবিছিলে এই চাম্পারণ এপিসোডটোৰ পৰাই ভাবিছিলে অ'কে কেৰেক্টাৰ্ছ বুলি ক'লে দিজ আৰ দ্য ইম্পৰ্টেণ্ট কেৰেক্টাৰ্ছ ঠিক আছে ইম্পৰ্টেণ্ট কেৰেক্টাৰ্ছ ইয়াৰ বাহিৰেও বহুত কেৰেক্টাৰ্ছ আছে ঠিক আছে এইবিলাক ইমান ইম্পৰ্টেণ্ট নহয় যেতিয়া মই পঢ়াই যাম মই গোটেই কেৰেক্টাৰ্ছখিনি দিম তোমালোকক ঠিক আছে ইম্পৰ্টেণ্ট কেৰেক্টাৰ্ছ মোৰ অলপ গা বেয়া হৈ আছে বাট দেন অলছ' ঠিক আছে তোমালোকৰ যিহেতু কোৰ্চটো শ্ল' গৈ আছে সেইকাৰণে আমি এইটো কষ্ট কৰি মেলি হ'লেও কৰিব লাগিব ঠিক আছে চ' ইয়াত চোৱা ৰাজকুমাৰ শুক্লা মহাত্মা গান্ধী ৰাজেন্দ্ৰ প্ৰসাদ ছাৰ এডৱাৰ্ড গেট প্ৰফেচাৰ জে বি কৃপালানী প্ৰফেচাৰ মালকানী দিছ নেমছ আৰ ভেৰি ইম্পৰ্টেণ্ট কাইণ্ডলি ৰিকল দিছ নেমছ লিখি লিখি মুখস্থ কৰিবা ঠিক আছে লিখিবা বিকজ স্পেলিংছ আৰ ভেৰি ইম্পৰ্টেণ্ট অকল মুখত ক'ব পাৰিলে নহ'ব ঠিক আছে স্পেলিং লিখিলেহে শুদ্ধকৈ লিখিলেহে মাৰ্কছ পাবা অ'কে ইয়াৰ পিছত আমি যদি ষ্টৰিটোলৈ যাওঁ ঠিক আছে ষ্টৰিটোলৈ যদি আমি যাওঁ যে কেনেকৈ হৈছিলে কি হৈছিলে চোৱা ইয়াত কৈছে ৱেন আই ফাৰ্ষ্ট ভিজিটেড গান্ধী ইন 1942 প্ৰথমতে আমি এটা ডেট পালোঁ ডেটটো কি হয় 1942 প্লিজ কিপ দিছ ইন মাইণ্ড 1942ত কি হ'ল লুইছ ফিছাৰে মহাত্মা গান্ধীক লগ কৰিবলৈ গ'ল ক'ত লগ কৰিবলৈ গ'ল সেৱাগ্ৰামত তেওঁ যিখন আশ্ৰম আছিলে তাত লগ কৰিবলৈ গ'ল ইন চেণ্ট্ৰেল ইণ্ডিয়া ঠিক আছে একদম ইণ্ডিয়াৰ সোমাজত সেৱাগ্ৰাম ঠিক আছে তাতে লগ কৰিবলৈ হি ছেইড আই উইল টেল ইউ হাউ ইট হেপেন ডেট আই ডিচাইডেড টু আৰ্জ দ্য ডিপাৰ্চাৰ অফ দ্য ব্ৰিটিছ ইট ৱাজ 1917 ইয়াৰ পৰা বেক গ'ল কি হ'লে বেক গ'ল 1917 চ' কৈছে 1942ত মই কাক লগ কৰিবলৈ গ'লোঁ মহাত্মা গান্ধীক লগ কৰিবলৈ গ'লোঁ ত' মহাত্মা গান্ধীয়ে ক'লে মই আজি তোমাক এটা কাহিনী ক'ম বিকজ জাৰ্ণেলিষ্ট হয় ন ত' কাহিনী এটা ক'ম কেতিয়া মই ভাবিছিলোঁ যে ব্ৰিটিছক খেদিম বুলি ক'ৰ পৰা খেদিম ইণ্ডিয়াৰ পৰা খেদিম ইট ৱাজ 1917 ত' কৈছে হি হেড গন হু ইজ দ্য হি হিয়াৰ হি হেড গন টু দ্য ডিচেম্বৰ 1916 এনুৱেল কনভেনশ্যন অফ দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ঠিক আছে 1916ত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ এখন মিটিং আছিলে ক'ত আছিলে মিটিংখন লক্ষ্ণৌত আছিলে চোৱা এই ডেটছবিলাক বহুত ইম্পৰ্টেণ্ট 1916 1942 1917 1916 দেয়াৰ ৱেৰ 2301 ডেলিগেটছ এণ্ড মেনি ভিজিটৰ্ছ কৈছে বহুত মানুহ আহিছিলে বহুত ডাঙৰ মিটিং আছিলে কিমান মানুহ আহিছিলে 2301 ডেলিগেটছ ডেলিগেটছ মানে ৰিপ্ৰেজেণ্টেটিভ এণ্ড মেনি ভিজিটৰ্ছ ডিউৰিং দ্য প্ৰচিডিংছ গান্ধী ৰিকাউণ্টেড কথাবিলাক কৈ থাকোঁতে গান্ধীয়ে ক'লে যে মিটিংখন যেতিয়া হৈ আছিলে তেতিয়া কি হৈছিলে এ পিজেণ্ট পিজেণ্ট মানে কি হয় খেতিয়ক ঠিক আছে এজন পিজেণ্ট আহিলে মোৰ ওচৰলৈ লাইক এনি আদাৰ পিজেণ্ট ইন ইণ্ডিয়া পুৱৰ এণ্ড ইমাৰ্চিয়েটেড ঠিক আছে পুৱৰ এণ্ড ইমাৰ্চিয়েটেড মানে ক্ষীণ মীন ঠিক আছে ক্ষীণ মীন অৱস্থা ইমান ভাল নহয় আৰু দুখীয়া ঠিক আছে ত' কৈছে ইণ্ডিয়ান পিজেণ্টছৰ অৱস্থাটো এনেকুৱাই হয় চ' তেনেকুৱা এজন মানুহ মোৰ ওচৰত আহিলে তেওঁৰ নাম কি আছিলে ৰাজকুমাৰ শুক্লা তেওঁ ক'লে আই এম ৰাজকুমাৰ শুক্লা প্লিজ আণ্ডাৰলাইন দিছ ভেৰি ইম্পৰ্টেণ্ট কোন হয় ৰাজকুমাৰ শুক্লা ক'ৰ হয় চাম্পাৰণৰ হয় ঠিক আছে চ' চাম্পাৰণ ছাপ'জ মই যদি কওঁ এটুকুৰা জেগা অ'কে ইয়াতে অকণমান জেগা আছে ইয়াতে মই আঁকি দিব পাৰিম অ'কে চ' এটুকুৰা যদি চাম্পাৰণ হয় চাম্পাৰণ ক'ত আছিলে বুলি ক'লে ক'লে চোৱা এইফালে আছে হিমালয়াজ হিমালয়াজৰ ফুট হিলছত আছিলে আৰু নেপাল আছে ঠিক আছে এইফালে নেপাল আছে ত' এনেকৈয়ে লিখিব লাগিব কৈছে চোৱা আই এম ৰাজকুমাৰ শুক্লা আই এম ফ্ৰম চাম্পাৰণ এণ্ড আই ৱান্ট ইউ টু কাম টু মাই ডিষ্ট্ৰিক্ট গান্ধীয়ে জীৱনত যিহেতু কেতিয়াও শুনা নাছিলে চাম্পাৰণৰ কথা চাম্পাৰণ ক'ত আছিলে ইট ইজ ইন দ্য ফুট হিলছ অফ দ্য টাৱাৰিং হিমালয়াৰ্ছ নিয়েৰ দ্য কিংডম অফ নেপাল ত' হুৱেৰ ইজ চাম্পাৰণ বুলি আহিলে তোমালোকে ডাইৰেক্টলি ইন বিহাৰ বুলি লিখি থৈ নাহিবা বহুতে সেইটো কৰে ত' তোমালোকে লিখিব লাগিব ইট ৱাজ ইন দ্য ফুট হিলছ অফ দ্য টাৱাৰিং হিমালয়াৰ্ছ নিয়েৰ দ্য কিংডম অফ নেপাল ঠিক আছে চ' এই লেচনটো দিছ হেপেন্স টু বি ওৱান অফ দ্য মষ্ট কমপ্লেক্স লেচনছ অফ ক্লাছ টুৱেলভ ইংলিছ ফ্লেমিংগো ঠিক আছে ত' সেইকাৰণে অলপ ভালকৈ বুজিবা যদি বুজি নোপোৱা আকৌ এবাৰ চাবা ভিডিঅ'টো ঠিক আছে ত' দিছ ইজ ইট ত' ইয়াত চোৱা বেছিকেলি এইখিনিলৈকে একো হোৱা নাই 1942ত কি হৈছিলে লুইছ ফিছাৰে মহাত্মা গান্ধীক লগ কৰিবলৈ গৈছিলে ক'ত লগ কৰিব গৈছিলে সেৱাগ্ৰামত লগ কৰিবলৈ গৈছিলে সেৱাগ্ৰামত লগ কৰিবলৈ যাওঁতে কি হ'ল ক'লে যে গান্ধীজীয়ে ক'লে যে মই তোমাক আজি ক'ম যে মই কেতিয়া ব্ৰিটিছক খেদিম বুলি ভাবিছিলোঁ কেতিয়া ভাবিছিলে 1917ত ত'
কলে 1917 ভাবিছিল কিন্তু তার আগৰ পৰা ভাবিব লাগিব ন কাহিনীটো তার আগৰ পৰা হ'ব লাগিব কলে 1916 ইন্ডিয়ান ন্যাশনাল কংগ্রেস এখন মিটিং আছিলে মিটিংখন বহুত ডাঙৰ মিটিং আছিলে তাতে 2301 ডেলিগেটছ আহিছিলে তাতে কিন্তু এজন খেতিয়কো আহিছিলে খেতিয়কজনে মোক লগ কৰিব আহিছে তেওঁ নাম আছিল ৰাজকুমাৰ শুক্লা তেওঁ ক'ৰ আছিলে চম্পাৰণৰ আছিলে আৰু আৰু কি আছিলে আৰু কৈছে চম্পাৰণ গান্ধীয়ে কেতিয়াও শুনা নাছিলে বিকজ তাৰ আগলৈকে তেওঁ চাউথ আফ্ৰিকাত আছিলে ঠিক আছে তো কেতিয়াও যিহেতু শুনা নাছিলে তো চম্পাৰণ ক'ত হয় ইন দ্য ফুট হিলছ অফ দ্য টাৱাৰিং হিমালয়াজ নিয়াৰ দ্য কিংডম অফ নেপাল ওকে তো দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট আণ্ডাৰ এন এনচিয়েণ্ট এৰেঞ্জমেণ্ট দ্য চম্পাৰণ পিজেণ্টছ ৱে শ্বেয়াৰ ক্ৰপাৰ্ছ এটা পুৰণা এৰেঞ্জমেণ্টৰ মতে ঠিক আছে চম্পাৰণ পিজেণ্টছবিলাক কি আছিলে শ্বেয়াৰ ক্ৰপাৰ্ছ আছিলে অলৰেডি মই ক'লোঁ যোনে আধিলে খেতি কৰে বেলেগৰ মাটিত তেওঁকে কি বুলি কোৱা হয় শ্বেয়াৰ ক্ৰপাৰ বুলি কোৱা হয় ৰাজকুমাৰ শুক্লাও তেনেকুৱা এজন আছিলে তেওঁ যদিও পঢ়া শুনা নাছিলে ইলিটাৰেট আছিলে বাট ৰিজলিউট আছিলে ৰিজলিউট মানে কি হয় ৰিজলিউট মানে ফাৰ্ম ইন ডিচিশ্যন মই এইটো কৰিম মানে কৰিমে ঠিক আছে তো ৰাজকুমাৰ শুক্লাৰ এই গুণটো ভাল আছিলে যদিও তেওঁ ইলিটাৰেট আছিলে পঢ়া শুনা নাছিলে বাট দেন অলছ' হি ৱাজ ৰিজলিউট ইন নেচাৰ হি হেড কাম টু ঠিক আছে ইয়াৰ পিছত কণ্টিনিউশ্যন হ'ব ইম্পৰ্টেণ্ট পইণ্টছ হ'ল লুইছ ফিছাৰ ৱেন টু মিট গান্ধী এট ইজ আশ্ৰমে সেৱাগ্ৰাম অলৰেডি মই ক'লোঁ গান্ধী নেৰেটেড হিম এবাউট দ্য ছিৰিজ অফ ইভেণ্টছ ফ্ৰম 1916 to 1917 ৱেন ই ডিচাইডেড টু আৰ্জ দ্য ডিপাৰ্চাৰ অফ ব্ৰিটিছ ঠিক আছে এইটো কথা কলে ইন 1916 এ পিজেণ্ট কেম টু মিট গান্ধী এট দ্য এনুৱেল কনভেনশ্যন অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ এট লক্ষ্ণৌ ৰাজকুমাৰ শুক্লা ৱাজ ফ্ৰম চম্পাৰণ আৰু তেওঁ এজন শ্বেয়াৰক্ৰপাৰ আছিলে অ'কে